হেল্ল' বন্ধু বান্ধৱীসকল পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ লগত যদি এখন ভোটাৰ আই ডি কাৰ্ড আছে তেতিয়াহ'লে আপোনালোকৰ এইটো কাম কৰিব লাগিব আৰু সকলোৱে এই কামটো কৰিব লাগিব আৰু কি কৰিব লাগিব কেনেকৈ কৰিব এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু আপুনি এইটো পেজত আহিবলৈ হ'লে আপুনি যি আপোনাৰ মোবাইলৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব তাত আপুনি টাইপ কৰি দিব এন বি এছ পি লিখি আপুনি চাৰ্চ কৰি দিলে আপুনি এইটো পেজত আহি যাব এইটো পেজত অহাৰ পিছত আপুনি তলত দেখা পাব লগ ইং ইন ৰেজিষ্টাৰ আপুনি ইয়াতে ক্লিক কৰি দিব লগ ইং ইন ৰেজিষ্টাৰত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যদি আগতে ৰেজিষ্ট্ৰেশ্যন কৰা আছিল তেতিয়াহ'লে আপুনি লগ ইন কৰিব আৰু যদি ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়াহ'লে আপুনি ডণ্ট হেভ এ একাউণ্ট আপুনি ইয়াত ক্লিক কৰি আপুনি আগতে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব আপোনাৰ মোবাইল নম্বৰ কেপচাগৰ্ড টি থ্ৰী চেণ্ট অ' টি পিত ক্লিক কৰিলে আপোনাৰ মোবাইলত এটা অ' টি পি আহিব আৰু অ' টি পিটো দিয়াৰ লগে লগে আপোনাৰ এইটো ৰেজিষ্ট্ৰেশ্যন হৈ যাব হোৱাৰ পিছত আপুনি আকৌ লগ ইন এণ্ড ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব ৰেজিষ্টাৰত ক্লিক কৰি দিলে আপোনাৰ ইয়াত আপোনাৰ ইউজাৰ আই ডি দি দিব ইউজাৰ আইডি দিয়াৰ পিছত আপুনি কেপচাকৰ্ডটো ফিল কৰি দিব কেপচাকৰ্ডটো ফিল কৰি দিয়াৰ পিছত আপুনি লগ ইন লগ ইনত ক্লিক কৰি দিব লগ ইনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এনেকৈ পেজটো অ'পেন হ'ব আৰু ইয়াৰ পৰা আপুনি আপোনাৰ ই পিক ই ই পিক আপোনাৰ ভোটাৰ আইডিটো আপুনি ডাউনলোড কৰিব পাৰে যদি আপোনাৰ ভোটাৰ আইডি হেৰাই যায় নাইবা ভাঙি যায় তেতিয়াহ'লে আপুনি এইটো ডাউনলোড কৰি ল'লেই হৈ যাব গতিকে এইটো ডাউনলোড কৰিবলৈ হ'লে আগতে আপোনাৰ মোবাইল নাম্বাৰটো ৰেজিষ্ট্ৰেশ্যন থাকিব ৰেজিষ্টাৰ থাকিব লাগিব আৰু আপোনাৰ মোবাইল নামটো নাম্বাৰটো কেনেকৈ এই ভোটাৰ আইডিৰ লগত লিংক কৰিব এই ভিডিঅ'ৰ জৰিয়তে আপোনাক দেখুৱাই দিম আপুনি ভ'টাৰ আইডিখন লিংক কৰিবলৈ হ'লে আপুনি ইয়াতে দেখা পাব ফৰ্ম আপুনি ফৰ্মত ক্লিক কৰি দিব ফৰ্মত ক্লিক কৰি দিয়াৰ পিছত আপুনি তলত স্কুল ডাউন কৰি আহিলে দেখা পাব ফৰ্ম নাম্বাৰ এইট আপুনি ফৰ্ম নাম্বাৰ এইটত ক্লিক কৰি দিব ফৰ্ম নাম্বাৰ এইটত ক্লিক কৰি দিয়াৰ পিছত এনেকৈ আপোনাৰ পেজটো অ'পেন হ'ব যদি চেল্ফ কৰিব খুজিছে চেল্ফত দি আপুনি নেক্সট কৰিব আৰু যদি আপুনি ভাবিছে যে ফেমিলিৰ কাৰণে লিংক কৰিব তেতিয়াহ'লে আপুনি ফেমিলিৰ ই পিক আইডিটো ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াত আপুনি ফেমিলি ই পিক আইডিটো দি দিব ফেমিলি ই পিক আইডিটো দিয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ টাইম ৱেড কৰিব এইটো আপোনাৰ যাৰ আপুনি ই পিক আইডি দি দিছে সকলো ডিটেইলছটো আহি যাব আহাৰ পিছত আপুনি এইট নাম্বাৰ ফৰ্মত আপুনি ছেকেণ্ডটো টিকমাৰ্ক কৰিব যিহেতু কাৰেকশ্যন কৰিব ইয়াত চাব পৰা মোবাইল নাম্বাৰ মোবাইল নাম্বাৰটো এড কৰিবলৈ আপুনি ছেকেণ্ডটো ক্লিক কৰি দিব দিয়াৰ পিছত তলত আহিব এনেকৈ তলত আহি যাব অহাৰ পিছত আপুনি ইয়াত তলত দেখা পাব মোবাইল ইপ এভেইলেবল আপুনি ইয়াত মোবাইল নম্বৰটো দি দিব দিয়াৰ পিছত আপুনি ইয়াত আপোনাৰ যদি ইমেইল আইডি দিব খুজিছে ইনফৰ্মেশ্যনৰ কাৰণে তেতিয়াহ'লে আপুনি ইমেইল আইডিটো দি দিব পাৰে দিয়াৰ পিছত আপুনি ওপৰতে দেখা পাব আপোনাৰ নামটো ইংলিছত আহি আছে আৰু ইন ৰিজনেল আপুনি এইটো কৰিবলৈ হ'লে আপুনি ইয়াত দুবাৰ টিক মাৰ্ক কৰি দিব আপুনি মোবাইল আৰু ইমেইল আইডিটো দিয়াৰ পিছত আপুনি দুই নম্বৰত আহিব এপ্লিকেশ্যন ফৰ কাৰেকশ্যন এণ্টাৰী একজিট আপুনি কোনটো দিব কাৰেকশ্যন কৰিব খুজিছে যিহেতু আপুনি মোবাইল নম্বৰটো কৰিব মোবাইল নাম্বাৰত টিক মাৰ্ক কৰি দিব দিয়াৰ পিছত আপুনি আৰু একো কৰিব নালাগে ডাইৰেক্ট আপুনি তলত আহিব স্কুল ডাউন কৰি তলত আহিলে দেখা পাব মোবাইল নাম্বাৰ ওপৰত যিটো মোবাইল নাম্বাৰ দিছে আপুনি যিটো মোবাইল নাম্বাৰ আপুনি এড কৰিব মোবাইল নাম্বাৰটো ইয়াতো দি দিব দিয়াৰ পিছত আপুনি স্কুল ডাউন কৰি তলত আহিব আহিলে আপুনি ইয়াত প্লেট লেখা দেখা পাব ইয়াত আপোনাৰ প্লে'ষ্ট' দি দিব প্লে'ষ্ট' দিয়াৰ পিছত আৰু আপুনি দেখা পাব কেপচা গড আপুনি কেপচা গোডটো ফিল কৰি দিব কেপচা গোডটো ফিল কৰি দিয়াৰ পিছত আপুনি এতিয়া আপুনি দেখা পাব প্ৰিভিউ আপুনি ইয়াত প্ৰিভিউ অপশ্যনত ক্লিক কৰি দিব প্ৰি প্ৰিভিউত ক্লিক কৰি দিলে আপোনাৰ সম্পূৰ্ণ ডিটেইলছটো আহি যাব আপুনি কি কি আপুনি কাৰেকশ্যন কৰিব খুজিছে তাত টিকমাৰ্ক কৰি থকা দেখা পাব ইয়াত আপুনি চাব পাৰে মোবাইল নাম্বাৰটো কাৰেকশ্যন কৰিব গতিকে মোবাইল নাম্বাৰত টিকমাৰ্ক কৰি দিয়া আছে আৰু ইয়াতে ডিক্লেৰেশ্যন আৰু এইটো আপোনাৰ মোবাইল নাম্বাৰ দিয়া আছে কাৰেণ্ট পাৰ্টিকুলাৰ আপোনাৰ মোবাইল নাম্বাৰটো দিয়া আছে এতিয়া আপুনি ইয়াত ছাবমিটত ক্লিক কৰি দিলে আপোনাৰ ছাবমিট হৈ যাব এটা একনলেজমেণ্ট নাম্বাৰ আহিব গতিকে আপুনি এনেকেই আপোনাৰ মোবাইল নাম্বাৰটো ভোটাৰ আইডিৰ লগত লিংক কৰিব পাৰে গতিকে ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এনেকৈ নিজে নিজৰ ভটাৰ আইডিৰ লগত নিজৰ মোবাইল নাম্বাৰটো লিংক কৰিব পাৰে থেংক ইউ